গুড মৰ্ণিং গাইজ, আপোনালোকৰ কি খবৰ? মোৰ একচুৱেলি ভালেই বাৰু। আপোনালোকৰ মিনি এটা আপোনালোকৰ মাজলৈ লৈ আহিলোঁ, আপোনালোকে কেনেকুৱা পাৰে কমেণ্ট এটা লৈ জনাব, কাৰণে একেবাৰে নাপাৰিব তেনেকৈ মিনি ব্লগ তেনেকৈ আগে পাছে তেনেকৈ বনোৱা নাই, প্ৰথমবাৰ আজি বনাইছোঁ। আৰু কাম আছে বুলি কৈছিলে, চাবৰ কাম আছে বুলি কোৱাৰ কাৰণে ৰাতিপুৱা ফোন কৰিছিলে। যিহেতু ফোন কৰাৰ লগে লগে ঘৰৰ পৰা ট্ৰেক্টৰ ফোন ল'লোঁ, আৰু কাম বুলি ক'লে পিনে ঘৰ ৰখি দিবলৈ মন নাযায়, যিহেতু পেলাই থ'বৰ কাৰণে মন নাযায়, সেইবাবে ট্ৰেক্টৰ ফোন লৈ পিনে চাবৰ কাম কৰিবৰ কাৰণে আহি গ'লোঁ। আৰু আপোনালোকে দেখা পাইছে, আৰু এতিয়া পাই গৈছোঁ, এতিয়া জকাই আৰু এনেকৈ কৈ গৈ আছোঁ। লগৰটো আহি আছে, মোৰ স্কুটি আহিছে লগৰটো, সেই স্কুটিখন চলাই আহিছে, মই আৰু এনেকৈ গৈ আছোঁ। আৰু হেলমেটটো পিন্ধি আহিছোঁ, মানে ঘূৰি আহোঁতে লাগিব আৰু চাবৰ পৰা ট্ৰেক্টৰ আপডাউন কৰিবৰ কাৰণে, যিহেতু মই সেইবাবে লৈ লৈছোঁ হেলমেটটো। আৰু হেলমেটটো হাততে পিন্ধি লৈছিলোঁ বাৰু, কিন্তু লৈ ল'লোঁ, হাততে লৈ ল'লোঁ, বা মানে নিজে মাথাতে পিন্ধিলোঁ আৰু। পিন্ধি লোৱাৰ পাছত এতিয়া আহি ফাইনেল গাইছে, আহি পাই গ'লোঁ কি শনিগড়, শনিগড়ৰ পৰা এটা জগন্নাথ মন্দিৰ পোৱা কেনে গৈ আছোঁ। আৰু নেশ্যনেল হাইৱেটো ইমান ধুনীয়াকৈ নেশ্যনেল হাইৱেটো বনাই দিছে, কৈছোঁ না আপোনালোকে, গাড়ী চলাবৰ কাৰণে বহুতেই ভাল পাব, বহুতেই ধুনীয়া কৰি দিলে নেশ্যনেল হাইৱেৰ পৰা এতিয়া একদম তিনিচুকীয়ালৈকে এইটো নেশ্যনেল হাইৱে বহুত ধুনীয়া বনাই দিলে। আৰু এনেকৈ গৈ ফাইনেলি গৈ আছোঁ। আৰু হেলমেটটোৰ বিষয়ে আপোনালোকক ক'বলৈ গৈ কিছুমান হেলমেটটো পিন্ধি আহিছে না, বহু মানুহে মানে ভিডিঅ' চাইছে, কিন্তু এনেকৈ আৰু লাজো লাগিছে অলপ আৰু, কিন্তু ট্ৰেক্টৰত জানো হেলমেট পিন্ধি বুলি মনটো ভাবি কিন্তু মানুহবিলাকে চাগে ঘূৰি গৈছে আছে, এইখিনি আনিব গ'লে মাত্ৰ এনেকৈ কৰি আৰু গৈ আছোঁ। কেনেকুৱা পায় আপোনালোকক জনাব, আপোনালোকৰ মই আপোনালোকৰ ব্লগবোৰ দিবৰ কাৰণে পৰা নাই, কাৰণ হৈছে নিজৰ পাৰ্চনেল কৰ্মক্ষেত্ৰলোকক বিজি থকাৰ বাবে আপোনালোকক মিনি ব্লগ দিবৰ কাৰণে পৰা নাই। আগন্তুক দিনত যাতে আপোনালোকৰ ব্লগবোৰ দি যাবৰ কাৰণে চেষ্টা কৰিম। এতিয়া ফাইনেল গৈছে, আহি পাই গ'লোঁ, এতিয়া চাব আহিব ভিডিঅ' কৰিলাম, পাই গৈছে আগত ট্ৰেক্টৰখন গৈছে আৰু জেচিবন আগত গৈ আছে, আৰু অলপ ভিডিঅ'টো কৰিবৰ কাৰণে পৰা নাই, মানে আৰু দিছে আৰু হিলা কাৰণটো হৈছে, যিহেতু ৰাস্তাটো মানে পুৰা পেপাৰ কৰিব ন, আৰু গাটো থোৱাৰ কাৰণে শিকিছে, জিলা থকাৰ বাবে বাবে বিল থকাৰ বাবে আপোনালোকক ভালকৈ দেখুৱাব মানে পৰা নাই। আৰু এইটো চাইডে চব পুৰা বাগান পুৰা বাগান আছে, আৰু এইটো কোম্পানীৰ বাগান হয়, আৰু কোম্পানীৰ ভিতৰৰ চাইডে লেবাৰ লাইনৰ কাম কৰিবৰ কাৰণে এটা PW ৰাস্তা এটা আছে বোলে, PW ৰাস্তা খেলোৱাৰ বাবে এইটো জেগা দেখিছে ন, পেপাৰ বোলে তেনেকুৱা ৰাস্তা কাম হ'ব বোলে, চাইড বা মাটি পেলাব লাগিব, যিহেতু কাম লাগিব কাৰণে তেনেকৈ ওলাই মেলি ঘৰৰ পৰা ওলাই মেলি আহিলোঁ। আৰু এতিয়া গৈ আছোঁ, বেছি দূৰ নাই আৰু, পামগৈ বুলি কৈছে, মানে পামগৈ আৰু, তেনেকৈ কৰি গৈ আছোঁ। আৰু আপোনালোকে কেনেকুৱা পালে মিনি ব্লগটো আপোনালোকে কমেণ্ট এটা কৰি জনাব, কিন্তু প্ৰথমবাৰ মিনি ব্লগ ওলাইছোঁ, তোমাক এক্সপিৰিয়েঞ্চ নাই বুলি কথাটো আপোনালোকে কিমান কৰি দেখাবলৈ চেষ্টা কৰিছোঁ। আজিলৈ বাই বাই, এটা বেলেগ এটা ব্লগত লগ পাম।